আৰু হিমন্ত বিশ্ব শৰ্মাৰে চৰকাৰে জনজাতীয় মানুহক নিৰাপত্তা দিয়ক দৰ্শকসকল নমস্কাৰ অৱশেষত সোণাপুৰ কচুতলিত আহি উপস্থিত হ'ল বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহা আহিয়ে তেওঁ খিলঞ্জীয়াৰ পক্ষত থাকি গৰ্জন তুলিলে সময় অপব্যয় নকৰি আহক শৃংখল চলিহাৰ ওচৰলৈ যাওঁ উচ্ছেদ হ'ব লাগে নাই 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 ইয়াত ৰাজনীতি ভোটৰ ৰাজনীতি কৰিব দিয়া নহ'ব বিজেপি কংগ্ৰেছ ইউ ডি এফ কাকোৱে ভোটৰ ৰাজনীতি কৰিব দিয়া নহ'ব এটা কথা স্পষ্ট ইয়াৰ খিলঞ্জীয়া ভূমিপুত্ৰ জনজাতি মানুহৰ জীৱনৰ মাটিৰ নিৰাপত্তা সুনিশ্চিত কৰিব লাগিব এতিয়া চৰকাৰে ইয়াত পুলিচ প্ৰশাসনে আমাক আগলৈ যাব দিয়া নাই ইয়াৰ জনজাতীয় মানুহক আগলৈ যাবলৈ দিয়া নাই এইবিলাকৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব আৰু হিমন্ত বিশ্ব শৰ্মাৰে শৰ্মা চৰকাৰে জনজাতীয় মানুহক নিৰাপত্তা দিয়ক চবৰে হাতত এটা এটা এ কে ফৰ্টি চেভেন তুলি দিয়া সময় আহিলে এতিয়া এতিয়া আমাক এ কে ফৰ্টি চেভেনৰ সময় আহিলে আমাক কোনোবাই বাংলাদেশী মূলৰ মানুহে আক্ৰমণ কৰিব আৰু আমি ইয়াত বহি চাই থাকিম কোনো কাৰণত নহ'ব আক্ৰমণ হ'লে প্ৰত্যাক্ৰমণ হ'ব আৰু এইখন যুঁজ খিলঞ্জীয়া অস্তিত্ব ৰক্ষাৰ যুঁজ এইখন এইখন যুঁজ বৃহত্তৰ সোণাপুৰ বচোৱাৰ যুঁজ এইখন যুঁজ অসমৰ ভূমি বচোৱাৰ যুঁজ আমাৰ মাটি বচোৱাৰ যুঁজ আমাৰ সভ্যতা সংস্কৃতি বচোৱাৰ যুঁজ এইখন যুঁজ আগবাঢ়ি যাব অনাগত দিনত ঐক্যবদ্ধ প্ৰতিবাদ হ'ব ঐক্যবদ্ধ প্ৰতিবাদেৰে এইখন যুঁজত খিলঞ্জীয়াই জয়লাভ কৰিব এতিয়াৰ পৰা কৰিব নোৱাৰে কেৱল ভোটৰ স্বাৰ্থত ব্যৱহাৰ নহ'ব আমাক সমাধানৰ সূত্ৰ লাগে আমাক সমাধানৰ সমস্যা লাগে একদম স্পষ্টকে ইয়াত কৈ দিয়া হৈছে আৰু এইখন প্ৰতিবাদ চলি থাকিব বেদখলটোতো হৈছে বেদখল হৈছে সেইকাৰণে উচ্ছেদ হৈছে এতিয়া কোনো কথা এইবিলাক নাই এইটো ট্ৰাইবেল বেল্টৰ মাটি ট্ৰাইবেল মানুহৰ হাতত থাকিব লাগিব তাতকে আৰু বেলেগ কথা ইয়াত নাই ট্ৰাইবেল বেল্টৰ মাটি ট্ৰাইবেল মানুহৰ হাতত থাকিব লাগিব ট্ৰাইবেল বেল্টৰ মাটি বাংলাদেশী হাতত থাকিব আৰু অসমৰ জনজাতীয় মানুহ অসমৰ খিলঞ্জীয়া মানুহ বহি থাকিব কিবা কথা হব পাৰে নে এইটো ট্ৰাইবেল বেল্টৰ মাটি ট্ৰাইবেল মানুহৰ হাতত থাকিব লাগিব আৰু ইয়াক লৈ কোনো ৰাজনৈতিক দলক ভোটৰ স্বাৰ্থ ৰাজনীতি কৰিবলৈ দিয়া নহ'ব ট্ৰাইবেল মানুহৰ অধিকাৰ সুৰক্ষিত কৰিব লাগিব আৰু নহ'লে আক্ৰমণ হ'লে কিন্তু প্ৰত্যাক্ৰমণ হ'ব ভয়ংকৰ প্ৰত্যাক্ৰমণ হ'ব চবকে ভোট লাগে চবকে ভোট লাগে সন্দেহযুক্ত মানুহৰ ভোট লাগে সকলোকে কিন্তু ইয়াত জনজাতি মানুহৰ সুৰক্ষাই কথা কোনটো ৰাজনৈতিক দলে কৈছে আপোনালোকে আমাক কওক এতিয়া এতিয়া ফেচবুকত কেইবা এখন ফটো ওলাইছে ওলাই কৈছে যে ইমান নিষ্ঠুৰ হৈছে এতিয়া কথাটো কৈছোঁ সেইসকল মানুহে যে ফেচবুকত ফটো দি আছে যেতিয়া ষোল্লজন নে ওঠৰজনকে আৰক্ষী মাৰিছিলে তেতিয়া আপোনালোকৰ ফটো কেইখন ক'ত গৈছিলে তাকৈ আমাৰ প্ৰশ্ন আছে অসম পুলিচে ইয়াত মাৰ খাব বাংলাদেশী হাতত হ'ব পাৰে নেকি আমি হ'ব নিদিওঁ আৰু যদি পুলিচে নোৱাৰে জনজাতীয় মানুহ অসমৰ খিলঞ্জীয়া মানুহে খালী কৰি মুখ্যমন্ত্ৰী কথা কৈছে তৃতীয় চতুৰ্থ শক্তি এইবোৰ কথা নহয় আৰু যদি তেওঁ খালী কৰিব নোৱাৰে এই ডিমৰীয়া অঞ্চলৰ প্ৰত্যেক জনজাতীয় বিশ্ব শৰ্মাই দৰ্শকসকল শৃংখল চলিহাৰ দৰে কংগ্ৰেছ দলৰ সজাতি দল এটাও আহিছিলে ইয়ালৈ আজি অৱশ্যে ভূপেন বৰাক দেখা নগ'ল গৰু খুঁটিত গৈ ভূপেন বৰাই বুটাম ছিঙি দিয়া নিশ্চয় আপোনালোকৰ মনত আছে আজি কিন্তু ইয়াত দেখা নগ'ল কিন্তু যিটো সজাতি দল আহিল তেওঁলোকক মুঠেও সোমাব নিদিলে স্থানীয় জনজাতীয় দল সংগঠনবিলাকে ইয়াকে লৈ বিক্ষুব্ধ হৈ পৰিল মীৰা বৰঠাকুৰ শিৱামণি বৰা ৰেকিবুদ্দিন আহমেদ জাকিৰ হুছেইন শিখ ধাৰকে আদি কৰি অন্যান্য কংগ্ৰেছ নেতাসকল মই সকলোৰে বক্তব্যবিলাক দেখুৱাই নাথাকোঁ ভিডিঅ'টো দীঘলীয়া হৈ যাব মীৰা বৰঠাকুৰে কি ক'লে চাওঁ হওক বৰ মজাৰ ডায়লগ দিছে হিমন্ত বিশ্ব শৰ্মাক অভিহাপ দিছে সাওপাত দিছে আহক কি সিছে মীৰাবৰ অসমীয়াত কথা এটা আছে যে এশ বাঘ মাৰিলে বাঘৰু এশ গৰু খালে বাঘৰু মৰণ হিমন্ত বিশ্ব শৰ্মাই গোটেই অসমখন যিটো অশান্ত কৰিছে হিজ পলিটিকেল ডেইজ আৰ নাম্বাৰ হিমন্ত বিশ্ব শৰ্মাই ভাবিব নালাগে এইখন পৃথিৱীত দুৰ্যোধনৰ দৰে শক্তিশালী মানুহ ৰজাও পতন হৈছে ৰাৱণো ইয়াত পতন হৈছে হিটলাৰৰ ছুইচাইড কৰিবলগীয়া হৈছে চাদ্দামুচেনো বাংকাত গৈ মৰিবলগীয়া হৈছে ৰাইজক বিপথে পৰিচালিত কৰা মুখ্যমন্ত্ৰীয়ে নিজৰ নাট গাত নিজেই খান্দিছে এই কথা মনত পেলাই দিছোঁ যে স্মাৰ্ট মিটাৰ মূল্য বৃদ্ধি নিবনুৱা সমস্যা ডিমৰীয়াত চিমেণ্ট ফেক্টৰীৰ দ্বাৰা পলিউচন সৃষ্টি কৰা এইজন বণিক গোষ্ঠীৰ লগত থকা মুখ্যমন্ত্ৰীক আমি সকীয়াই দিছোঁ জনগোষ্ঠীয় নেতাৰ লগত যাতে হেতালি নেখেলে তাৰ প্ৰতি মুখ্যমন্ত্ৰীক আমি সকীয়াই দিছোঁ নাই তৃতীয় পক্ষ তৃতীয় পক্ষ হিমন্ত বিশ্ব শৰ্মা নিজে নিশ্চয় যদিহে অন্যায়ভাৱে হিমন্ত বিশ্ব শৰ্মাই কাৰোবাৰ এশ গৰু মাৰিছে তেন্তে নিশ্চয় মৰণ হ'বই কিন্তু মাৰিছেনে নাই সেইটো সময়ে ক'ব এইবাৰ শেহতীয়াভাৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সেইটো চাই লওঁ আহক মোৰ এটাই কথা যে ট্ৰাইবেল বেল্টেন ব্লকত অনাকাংক্ষিত লোকৰ উপস্থিতিয়ে অসমৰ জনজাতীয় লোকসকলৰ ভৱিষ্যত বিপদাপন্ন কৰি তুলিব এই আইনখন ট্ৰাইবেল বেল্টেন ব্লকৰ আইনখন আমি প্ৰণয়ন কৰা নহয় এই ট্ৰাইবেল বেল্টেন ব্লকৰ আইনখন কংগ্ৰেছ দলে আনিছিলে আৰু এতিয়া কংগ্ৰেছেই এই আইনখনক বিৰোধিতা কৰাটো মই নিজেও বুজিব পৰা নাই কংগ্ৰেছ দলে স্পষ্ট ভাষাত ক'ব লাগে যে তেওঁলোকক ট্ৰাইবেল বেল্ট এণ্ড ব্লক লাগেনে নাই তেওঁলোকে যদি সদনত নিজেই আইন আনে আৰু বাহিৰত আইনখনৰ বিৰোধিতা কৰে তেতিয়াহ'লে মই ভাবোঁ যে আমি কেতিয়াও এটা সচেতন বিৰোধী পক্ষ নাপাওঁ তেওঁলোকে যদি কচুতলী উচ্ছেদৰ বিৰোধিতা কৰিছে তেতিয়াহ'লে মই তেওঁলোকক আহ্বান জনাম যে অহা বিধানসভাত ট্ৰাইবেল বেল্ট এণ্ড ব্লক উঠাই দিব লাগে বুলি তেওঁলোকে এখন নতুন আইন আনক প্ৰস্তাৱ আনক কিন্তু যেতিয়ালৈকে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ আইন থাকিব তেতিয়ালৈকে কংগ্ৰেছে ইয়াক বিৰোধিতা কৰিব নোৱাৰে আৰু বিৰোধিতা কৰিলেও আমি নামানো দৰ্শকসকল আপোনালোকে মীৰা বৰঠাকুৰৰ পক্ষত আছে নে হিমন্ত বিশ্ব শৰ্মাৰ পক্ষত আছে নে শৃংখল চলিহাৰ পক্ষত আছে কমেণ্ট বক্সলৈ কমেণ্ট কৰক আজিলৈ আহিছোঁ ধন্যবাদ